মোৰ ইউটিউব চেনেল ইউনিক মাজনীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আকৌ এটা আজি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। মই আজি চিৰাৰ এটা নিমখীয়া ৰেচিপি আপোনালোকৰ আগত দেখাম। আৰু এই নিমখীয়া ৰেচিপিটোৰ বাবে প্ৰয়োজনীয় বস্তুখিনি হ'ল, এয়া হ'ল শুকান চিৰা। আমি এই চিৰাখিনি পানী দি পিছত ধুই কোমলাই ল'ম। আৰু এই ৰেচিপিটোৰ বাবে প্ৰয়োজনীয় এই ব্ৰেড 3খন লৈছোঁ মই, আৰু পিঁয়াজ কুটি লোৱা, ধনিয়া, কেঁচা জলকীয়া পৰিমাণ অনুসৰি নিমখ, অকণমান নেমু আৰু গোটা শুকান জলকীয়া গুটিখিনি আঁতৰাই সৰু মিহিকৈ কুটি লৈছোঁ, আৰু বেকিং পাউডাৰ। এতিয়া মই ব্ৰেড 3 ডখৰ এই মিক্সাৰ গ্ৰাইণ্ডাৰত মই মিহিকৈ পিচি ল'ম। এয়া চাওক ইমান সুন্দৰকৈ ব্ৰেডৰ টুকুৰাকেইটা গুড়ি হৈ গৈছে। এইখিনি মই এখন প্লেটত থৈ ল'ম। শুকান চিৰাখিনি মই কোমল কৰি ল'লোঁ পানী দি। তাৰপিছত মই ব্ৰেডৰ টুকুৰাখিনি ইয়াৰ লগত মিলাম কিছু পৰিমাণে। দি দিছোঁ গুড়িখিনি, তাত মই এই পিঁয়াজখিনি দি দিম, তাৰ ওপৰত মই ধনিয়াখিনি দি দিম, শুকান জলকীয়া দি দিম, কেঁচা জলকীয়া দি দিম, কেঁচা জলকীয়া দি দিম, পৰিমাণ অনুসৰি মই নিমখ দিছোঁ। দি পেলাই এই মিক্সাৰখিনি মই ভালকৈ ফেটিম। এতিয়া মই তাত শুকান জলকীয়া টুকুৰাকেইটা দি দিছোঁ আৰু বেকিং পাউডাৰকণ মিলাই দিছোঁ। মই ইয়াত অকণমান দেখিছে নেমু চিটিৰ পৰা নেমু অকণমান লৈ পেলাই চেপি দিছোঁ। অকণমান ঘি লগাই লৈছোঁ। লৈ পেলাই এইখিনি চাব কি সুন্দৰকৈ গোটা কৰি এই চাইডটো অলপ ফাটি নোযোৱাকৈ চেপেটা কৰি এনেকৈ আঙুলি গোটাটো সুমুৱাই গাঁত কৰি দিছোঁ। এইটো থৈ গৈছে। এতিয়া কেৰাহীটো গেছত পাতি ল'লোঁ। কেৰাহীটো গৰম হোৱাৰ পাছত এয়া তেল অলপ ঢালিলোঁ। তেল অলপ দিলোঁ, তাৰপিছত তেলটো অকণমান গৰম হ'বলৈ দিলোঁ। কেৰাহীটো অকণ লৰাই লওঁ তেলটো, নহ'লে লাগি ধৰিব পাৰে। এতিয়া এইকেইটা মই এটা এটাকৈ তেলত দি দিম। এইকেইটা অলপ সময় তেলত থকাৰ পাছত মই উল্টাই দিম, চাব যাতে ইটোৰ লগত সিটো লাগ খাই নাযায়। অলপ সময় সিজিবলৈ দিব। এয়া চাওক চিৰাৰ নিমখীয়া পকৰাখিনি হৈছেহি। আৰু এয়া চাওক কালাৰটো দেখিছে কি সুন্দৰ হৈছে। চাওক এয়া হ'লে আৰু মই এতিয়া এটা এটাকৈ কাঢ়ি দিম। ফ্ৰেণ্ডছসকল, আপোনালোকে মোৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে জনাব, আৰু আপোনালোকেও বনাব, খাই কেনেকুৱা লাগিলে সেইটোও মোক জনাব। গতিকে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিলোঁ। বাই বাই।